গুড মৰ্ণিং বন্ধুসকল, মই শিল্পীয়ে নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিছোঁ। এয়া দেখিছেনে, ফুলখিনি দেখা বুলি ভাবিলোঁ, ইমান ধুনীয়া ফুল দেখিছেনে বাৰু, বহুতেই ভাল লাগিছে। আৰু এয়া মাৰ ঘৰত মই চাটনি গোটালোঁ, আৰু বেঙেনাৰো আছিলে, লৈ আহিলোঁ। বেঙেনাৰো চাটনি নবনাওঁ বাৰু, আৰু মচন্দৰী ইমান ধুনীয়া, আদা নহৰু আৰু বিহ জলকীয়া, কেনে দেখিলে জনাবচোন।